অসমৰ গাঁও অঞ্চলৰ পৰা গৈ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত মডেলিঙত সুখ্যাতি কৰি আনিছে এগৰাকী যুৱতী। তেখেতৰ ঘৰত আমি উপস্থিত আছোঁ আৰু তেখেতক আমি দেখুৱাবলৈ আমি যত্ন কৰিছোঁ। তেখেতে ইতিমধ্যে মুম্বাইত ৰয়েল টিম ডিভা ইউনিভাৰ্ছ এছিয়ান উইনাৰ হিচাপে তেখেতে সুখ্যাতি কৰি অনাৰ লগতে দিল্লীত অনুষ্ঠিত যি পপুলাৰ মডেল কেটাগৰীত তেখেতে স্থান লাভ কৰিবলৈ সক্ষম হৈছে। আমি তেখেতৰ লগত আমি কথা পাতিব বিচাৰিম, তেখেতৰ মনৰ অনুভৱ আমি জানিব বিচাৰিম। প্ৰথমতে তোমাৰ নাম কোৱা, কি নাম? মোৰ নাম মধুমিতা ভদ্ৰ। অনুভৱ কি ক'বা? মই এইটো স্থান পাই বহুত ভাল লাগিছে আৰু মই মুম্বাইলৈ গৈছিলোঁ, ইয়াৰ আগত কেতিয়াও মই যোৱা নাই আৰু মুম্বাই গৈ বহুত ভাল লাগিছে। ভাস্কৰ ছাৰে ইমান এটা ধুনীয়া প্লেটফৰ্ম দিছে, তাত গৈ আমালোক উইনাৰ হ'ব পাৰিছোঁ, বহুত ভাল লাগিছে। মুম্বাইত তুমি কি কম্পিটিশ্যনত জইন কৰিছিলা? এইটো ফেশ্বন মডেল আছিলে। ফেশ্বন মডেল, কি নাম আছিলে? ৰয়েল টিম ডিভা ইউনিভাৰ্ছ অফ এছিয়া উইনাৰ পাবলৈ মই সক্ষম হৈছোঁ। তাৰপিছত? তাৰপিছত মই মুম্বাইৰ পৰা অহাৰ পিছত মোক ইনভাইট কৰিছে দিল্লীৰ পৰা, তাত মই পপুলাৰ মডেল অফ দ্য ইয়াৰ পাবলৈ সক্ষম হৈছোঁ। আৰু তুমি এই জাৰ্ণি কেতিয়া আৰম্ভ কৰিছা? মই জাৰ্ণি 1 year হ'ল, মই এইচ এছ এল চি দিয়াৰ পিছত এইটো ফেশ্বনত আৰু নামিছোঁ। ইয়াৰ আগত ক'ত ক'ত তুমি পুৰস্কাৰ পাবলৈ সক্ষম? মই নলবাৰীত পাইছোঁ, গুৱাহাটীত পাইছোঁ, দুটা বঙাইগাঁৱত পাইছোঁ। ভৱিষ্যতে তোমাৰ কি আশা? ভৱিষ্যতত ফেশ্বন হিচাপে তো মডেলিংটো লৈছোঁ, এক্ট্ৰেছ হ'ব মন আছে, তাৰ লগত মই পঢ়া শুনাটো কৰিম। পঢ়া শুনা কৰিবলৈ মোৰ বহুত ভাল লাগে, মই লয়াৰ হ'বলৈ মন আছে, মই দুটা ফেশ্বনে কৰি যাম, মই পঢ়া শুনাটো লগত ৰাখি মানে এইটো ফেশ্বন চলাই যাম। ঘৰত কোন কোন আছে? ঘৰত মা আছে, আইতা আছে, দেউতা, দেউতা নাই, দেউতা আছে। তুমি এই মুম্বাইত যি কম্পিটিশ্যনত কি কি পাইছা? পুরস্কার হিসাবে সার্টিফিকেট স্ল্যাশ ক্রাউন আর মই তার মুম্বাই উইনার হয়ে সিলেকশন হয়েছে থাইল্যান্ডত, এইটা জুলাইত হব সাগে, আর দিল্লির যেটা অ্যাওয়ার্ড দিছে তারপর সিলেকশন হয়েছে কাশ্মীরত। ভবিষ্যৎ পরিকল্পনা কি আছে? ভবিষ্যৎ পরিকল্পনা অ্যাক্টর হব মন আছে। হয়, ধন্যবাদ থাকিল। হয়, এয়া আসলে সুমিত্রা ভদ্র আর তেখেতে এক বছৰ হ'ল, তাৰপিছতে তেখেতে এক বছৰৰ পৰা তেখেতে যি মডেলিঙত, সেই মডেলিঙত তেখেতে প্ৰথম অৱস্থাত নিজৰ অঞ্চলত জিলাত, তাৰপিছত নলবাৰীত, তাৰপিছত গুৱাহাটীত আৰু এতিয়া আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তে নিজে সুখ্যাতিৰে উত্তীৰ্ণ হৈছে বা বিজয়ী হ'বলৈ সক্ষম হৈছে। আৰু তেখেতলৈ আমি নিউজ এইটিনৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ ভৱিষ্যত জীৱনত আৰু আগুৱাই যাওক, তেখেতৰ মনৰ বাঞ্ছা পূৰ্ণ হওক, এয়া আমি কামনা কৰিছোঁ।